এই মুহূর্তে আমি নিউজ চেষ্টাৰ সমদৰ্শক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ সামগ্ৰী তিনিআলিত পথ দুৰ্ঘটনা মন্ত্ৰী অতুল বৰাৰ কনভয় মহতিয়াই নিলে পথচাৰীক আঘাতপ্ৰাপ্ত লোকজনক সংকটজনক অৱস্থাত নগাঁৱলৈ প্ৰেৰণ কৰা হৈছে আহত লোকজনৰ নাম সামগ্ৰীৰ মণিকণ দাস বুলি জানিব পৰা গৈছে আমি পুনৰ জনাইছোঁ নিউজ চেষ্টাৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ সামগ্ৰী তিনিআলিত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা মন্ত্ৰী অতুল বৰাৰ কনভয় মহতিয়াই নিলে পথচাৰীক আঘাতপ্ৰাপ্ত লোকজনক সংকটজনক অৱস্থাত নগাঁৱলৈ প্ৰেৰণ কৰা হৈছে আহত লোকজনৰ নাম সামগ্ৰীৰ মণিকণ দাস বুলি জানিব পৰা গৈছে জেগা হয় সামগ্ৰীখিনি আজি কি হৈছিলে বাৰু কি হৈছিলে মানে নাজানো মই ঘৰত আছোঁ তেনেকুৱাতে এটা বিৰাট এটা ব্ৰেক মৰা শব্দ শুনিছোঁ ব্ৰেক মৰা তাৰপৰা দেখিছোঁ এই গাড়ীখন মানে মই গাড়ীৰ ভিতৰৰ পৰা দেখিছোঁ গাড়ীখন এনেকৈ পল্টি মাৰি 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 সেইফালে এইখিনিলৈকে ৰখি গৈছে তাৰ ওলাই আহিছোঁ দেখিছোঁ সেইখিনিতে এটা ল'ৰা মানে এক্সিডেণ্ট হৈছে তাৰ গাড়ীখন এনেকৈ চাইছোঁ দেখিছোঁ আমাৰ হেৰি মানে আমাৰ মাননীয় হেৰি কৃষিমন্ত্ৰী অতুল বৰা গাড়ী সেইখিনি দেখিছোঁ তাৰপিছতে পুলিচ আহিছে পুলিচ আহিছে তেওঁলোকে এইখিনিতে এক্সপৰ্টো আছিলে ইয়াতে এক্সপৰ্টৰ মানুহ কেইজনমানো ইঞ্জিয়ৰ হৈছে আৰু সেইখিনি ল'ৰাজনো আমাৰ চামগুৰি সেইটো এতিয়া মণিকণ বুলি জানো আচল নাম কিটো নাজানো তাতে পুলিচ চুলিচ আহিলে আহি পেলাই তেওঁলোকক লৈ গুচি গ'লো সেইটোৱে নাজানো মুঠতে মন্ত্ৰীৰ গাড়ীখন এই এইফালৰ পৰা আহিছে এই নগাঁৱৰ ফালৰ পৰা আহিছে আৰু এই ল'ৰাটো কোনফালৰ পৰা গৈছে কিন্তু মই নাজানো মই দেখা নাই তোমাৰ সেইটোৱে